অসম মুণ্ডা মহাসভা টেঙাখাত আঞ্চলিক সমিতি আৰু মহিলা সমিতিৰ উদ্যোগত চাৰহোল উৎসৱ উদযাপন অসম মুণ্ডা মহাসভা টেঙাখাত আঞ্চলিক সমিতি আৰু মহিলা সমিতিৰ উদ্যোগত তথা দিকম নাহৰণি পুতলুঙা কামুহাত লেংৰাই চৰাইচুঙি আৰু হাবি চৰাই প্ৰাথমিক গোট আৰু স্থানীয় ৰাইজৰ সহযোগত তৃতীয় বাৰ্ষিক চাৰহোল উৎসৱ দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয়। স্থানীয় হাবি চৰাই চুঙি মুকলি পথাৰত উদযাপন কৰা এই উৎসৱৰ কাৰ্যসূচী অনুসৰি পুৱা অসম মুণ্ডা সমাজৰ সভাপতি দেৱৰাজ ডাউৰাই মূল পতাকা উত্তোলন কৰাৰ পিছতে শান্তি কমলে আঞ্চলিক মহিলা সমিতিৰ পতাকা আৰু প্ৰাথমিক গোটৰ সভাপতি সম্পাদকসকলে প্ৰাথমিক গোটৰ পতাকা উত্তোলন কৰে। ইয়াৰ পিছতে টেঙাখাত আঞ্চলিক সমিতিৰ ভাৰপ্ৰাপ্ত সম্পাদক অমৃত বাঘে শ্বহীদ তৰ্পণ কৰাৰ পিছতে শিৰমা সিং বংগা থানত বন্তি প্ৰজ্বলন কৰে ক্ৰমে জেৰ ইণ্ড প্ৰহ্লাদ ধান আৰু নাগা ধানে। ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ প্ৰতিচ্ছবিত পুষ্পমাল্য অৰ্পণ কৰে অসম মুণ্ডা মহাসভা ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা সমিতিৰ সাংগঠনিক সম্পাদক দেৱজিৎ মুণ্ডাই। আমি আঞ্চলিকে মুণ্ডা মহাসভাৰ চাৰুল পৰব উদযাপন কৰি আছোঁ তৃতীয় বাৰ্ষিকে। আমি আজি এই কথাটো ক'ব বিচাৰিছোঁ যাতে এই মুণ্ডা মহাসভাটোৰ প্ৰতিটা আঞ্চলিকে প্ৰতিটা জিলাত প্ৰতিটা ডিষ্ট্ৰিক্টতে এই মুণ্ডা মহাসভা চাৰুল পৰবটো আমি আগধৰি আছোঁ আৰু আমাৰ এইটো জাতীয় মুণ্ডা সকলোকে আজি আমাৰ আমাৰ পৰম্পৰা হয়। সেই পৰম্পৰাটো আমাৰ চাৰুল পৰব যি আমি আগ ধৰি আছোঁ সেই আগ ধৰাতে আমি সকলোৰে আই মাই মাতৃসকলে সকলোৰে আমি কৃষি হিচাপে যিসকলে আমি খেতি পথাৰ কৰোঁ তাৰ পৰা আমি আইসকলে ৰুটি পিঠা আনে সুন্দৰকৈ আৰু সুন্দৰকৈ আমাৰ সাজুলি গা মানে কাপোৰ কানি ধুনীয়াকৈ শাক পাচলি পিন্ধি আহে আৰু খোপাত আৰু ফুল আৰু কপৌফুল আৰু চাৰুল ফুল অতি সুন্দৰে আমাক সাজি কাটি আহে। মাদল ঢোল নাগৰা যিবিলাক আমাৰ সঁজুলি সেইবিলাকে আহে আৰু লৈ আনে আৰু আমাক সকলোকো বহাই কিনে আৰু সুন্দৰকৈ আমাক ৰুটি পিঠা ইয়াত যিবিলাক আমাৰ আই মাতৃসকলে দেউতাসকলক সুন্দৰকৈ মানে বহাই কিনে সুন্দৰকৈ লাড়ু পিঠাবিলাক আমাক দিয়ে। সেইটো কাৰণে আমি এটাই আশা কৰিছোঁ মুণ্ডা মহাসভাৰে আমাৰ টেঙাখাত আঞ্চলিকে আৰু টেঙাখাত আঞ্চলিক মহিলা সমিতি আৰু প্ৰত্যেক প্ৰাথমিক গোট আমাৰ এই দহটা প্ৰাথমিক গোটে অতি সুন্দৰে পৰিৱেশন কৰি আহিছে আৰু আমি এটাই জানিব বিচাৰিছোঁ যাতে অসমত বিশ্বত মানে যাতে আমাৰ এইটো প্ৰসাদটো মানে গুচি যাওক আৰু এইটোৱে যাওক যাতে অতি সুন্দৰে যাতে বিখ্যাত মানে হৈ যাওক এইটো কাৰণে আমি অতি সুন্দৰে আমি পাতি আহিছোঁ আৰু আশা কৰিছোঁ ভৱিষ্যত যাতে আমি আগুৱাই গৈ থাকিম আৰু আগুৱাই গৈ থাকিম ইতিমধ্যেই আমাৰ এই চাৰুল পৰবটো আমাৰ ঝাৰখণ্ডৰ পৰা আমি হাতত লৈ আনিছোঁ আৰু এই হাতত আমাৰ পুৰুষাপুৰুষ আমাৰ দেউতাসকলে যেতিয়া আহিছিলে ঝাৰখণ্ডৰ পৰা তেতিয়াসকলে আমাৰ লগত লৈ অহা সেইটো কাৰণে হাবি জংঘল ঝাৰ জমিন এই আমি চফা কৰি কিনে আমাৰ যি আজিলৈকে অসমত আজি তাৰিখলৈকে আমি ধুনীয়াকৈ আমি গীত মাতেৰে আমি বজাই ৰাখিছোঁ আৰু আশা কৰিছোঁ আমি যদি বিষয়টো আগবাঢ়ি যাম সেইটো কাৰণে আমি সকলোকে লগত লগ খাই কিনে আমাৰ ঢোল মাদল সৈতে এই পৰম্পৰাটো আগবাঢ়ি যাম বুলি কাৰণে আমি অনুৰোধ জনালোঁ। দুপৰীয়া যথেষ্ট সংখ্যক ৰাইজৰ উপস্থিতিত চাৰহোল পূজা আৰম্ভ কৰে পুৰোহিত চেঞ্চুৰুৱা মুণ্ডা ধীৰেণ হেৰে ৰাজেশ ধানোৱাৰ আৰু বিৰচা ডাঙে। আবেলি প্ৰদৰ্শন কৰা হয় মনোমোহা সমজুৱা নাচ। ইয়াৰ পিছতে টেঙাখাত আঞ্চলিক সমিতিৰ সভাপতি দেৱৰাজ ডাউৰাই সভাপতিত্ব কৰা মুকলি সভাত যথেষ্ট সংখ্যক গণ্য মান্য ব্যক্তি প্ৰাথমিক গোটৰ বিষয়ববীয়াৰ লগতে অসম চাহ জনগোষ্ঠী জাতীয় মহাসভাৰ ডিব্ৰুগড় জিলা সমিতিৰ উপ সভাপতি হৰেশ্বৰ ঘাটোৱাৰ
আচ্ছা টেঙাখাত শাখাৰ সভাপতি তিলক খালখ, সম্পাদক ৰবাৰ্ট ভূঞা তথা অসম মুণ্ডা মহাসভা কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক ৰবি বাৰলা উপস্থিত থাকে। আপোনালোকক ধন্যবাদ জনাইছোঁ প্ৰথমে, আৰু শুভেচ্ছা জনাইছোঁ চাৰুল পৰৱৰ, মানে বাহন যি পৰৱ আমাৰ বিশেষকৈ টেঙাখাত আঞ্চলিক সমিতিৰ সহযোগত বিভিন্ন প্ৰাথমিক গোটসমূহৰ উদ্যোগত আজি তৃতীয় বাৰ্ষিক বাহন সন্মিলনৰ তাৰে আয়োজন কৰিছে ইয়াত। আৰু আপোনালোকে দেখিছে সুন্দৰ পৰিৱেশত তেখেতসকল, আমাৰ জাতীয় উৎসৱ, এইটো জাতি মুণ্ডাসকলৰ এটা জাতীয় উৎসৱ, আৰু বিশেষকৈ এই জাতীয় উৎসৱ আমি নতুন বছৰক আদৰি ল'ব লোৱাৰ এটা উৎসৱ হয়। আৰু আপোনালোকে জানে যে যেনেকৈ বিহু বহাগৰ অহাৰ লগে লগে বিহু আহে, ঠিক তেনেকৈ আমাৰ নতুন গছে পাত সলালে, নতুন সৃষ্টি, ফল মূল নতুনকৈ আমাৰ ঘৰত সোমোৱাবৰ কাৰণে, আৰু এই চাৰুল পৰৱৰ যোগে জৰিয়তে আমি আমাৰ জনসাধাৰণক কলা সংস্কৃতি, আমাৰ নৃত্য গীতসমূহ আজি ৰাইজৰ আগত প্ৰদৰ্শন কৰিবলৈ বিচাৰিছোঁ। আৰু যিহেতু লুপ্তপ্ৰায় অৱস্থাত আছে আমাৰ সংস্কৃতিবিলাক, নৃত্য গীত প্ৰায় লুপ্তপ্ৰায় অৱস্থাত আছে, আৰু সেয়ে এই সংস্কৃতিবিলাক জীয়াই ৰখাৰ স্বাৰ্থতে আজি আপোনালোকে জানে যে বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত চাহ জনগোষ্ঠীৰ লগতে আদিবাসীসকলৰ লগতে আজি আঠটা জাতি, মানে চাহ জনগোষ্ঠীৰ আঠটা জাতিৰ নিজা নিজা কলা সংস্কৃতি আছে, ভাষা আছে। এই ভাষা সংস্কৃতিবিলাক জীয়াই ৰখাৰ বাবে আজি বিভিন্ন জাতি, আজি মানে ওৰাং হওক, মুণ্ডা হওক, খাৰিয়া হওক, প্ৰত্যেকৰে নিজা নিজা কৃষ্টি সংস্কৃতি আছে। এই সংস্কৃতিবিলাকৰ যেনেকৈ জীয়াই ৰখাৰ বাবে আমি চেষ্টা কৰিছোঁ, ঠিক তেনেকৈ অসম মুণ্ডা মহাসভায়ো অসমত, মানে এই অসমৰ মুণ্ডাসকলৰ জাতীয় সংস্কৃতি, কৃষ্টি সংস্কৃতিসমূহ বজাই ৰাখি আজি অসমীয়া জাতীয় সংস্কৃতিক মানে ভঁৰাল টনকিয়াল কৰাৰ এটা মানে আমি উদ্যোগ লৈছোঁ। আৰু আশা ৰাখিছোঁ টেঙাখাত আঞ্চলিক সমিতি এইটো খুব সুন্দৰ এটা পৰিৱেশত তেখেতসকলে এই উদ্যোগ লৈছে, আৰু মই আশা ৰাখিছোঁ জাতীয় সংস্কৃতি ৰক্ষা কৰাৰ ক্ষেত্ৰত তেখেতসকলে সফল হৈছে। আৰু অনা আহি থকা দিনত আমি সকলোকে চাৰুল পৰৱৰ বাহা সন্মিলনৰ বাহাৰ মানে পৰৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোক সকলোলৈকে, আৰু আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা আজি আগতীয়াকৈ আপোনালোক অসমৰ সকলো জনসাধাৰণলৈ মই আগবঢ়াইছোঁ। নিশা আমন্ত্ৰিত শিল্পীৰ দ্বাৰা অনুষ্ঠিত কৰা সাংস্কৃতিক সন্ধিয়াৰ পিছতে কাৰ্যসূচীৰ সামৰণি মৰা হয়। ৰূপম গগৈ ৰিপৰ্ট, টেঙাখাত লাইভ।